আসসালামু আলাইকুম দর্শকসকল, স্বাগতম জানাইছো মোৰ চেনেল উৎসৱ। আজি ভাবিলো অকমান ঘৰত যিহেতু আছো, আজি ৰবিবাৰৰ দিন, সো আপোনালোকক দেখুৱাও ঘৰত কেনেকে খেতি কৰিব লাগে, চাং যোনটো কৰা হয় অসমীয়াত, চাং কেনেকে বান্ধিব লাগে সেইটো আপোনালোকক আজি দেখুৱাম। সো যদি ভুল হয় নাপাব আৰু। সো লাওৰ খেতি, লাও চাও ৰুইছো, এইবোৰ এইটো লাও, এইটো লাওৰ গছ। আগতে মই এইবোৰ গম পোৱা নাছিলো কেনেকে কৰিব লাগে, বাট আস্তে আস্তে শিকিব ধৰিছো, এইবোৰ আস্তে আস্তে শিকিব ধৰিছো। আজিকালি অৰ্গেনিক বস্তু পোৱা নাযায়, সো নিজৰ কম্পাউণ্ডত অকণমান হ'লেও জাগা উলিয়াই কিবা কিবি বস্তু ৰুব লাগে। সো ই মোৰ কাজিন হয়, হাই বুলি কৈ দিয়া, ই আহিছে অকণমান সহায় কৰিবলৈ। ই ছয়মাইলত থাকে, এক্সিছ বেংকত কাম কৰে। সো আজি ৰবিবাৰ দিন, আজি ইয়াৰ অফ আছে, সো সেইকাৰণে ই আহিছে আজি। সো এতিয়া কি বান্ধি আছা? কচু গছ, এয়া কচু গছ চাওক। আৰু এইটো পাতবোৰ খাই দিছে, কিবা পোকা এটা আছে, পোকটো পাতবোৰ খাই থাকে। আৰু এইটো কি হল? নৰসিংহ ন? এইটো নৰসিংহৰ গছ হয়। আৰু এইবোৰ হল পালেং শাক, পুরো অর্গেনিক বস্তু। এটা বাজার যদি কিনিব যাও, এটা আমি গম নাপাও কোনটো অর্গেনিক কোনটো কি। আজিকালি তো সব মেডিসিন দিয়াই বস্তু পায়, সো সেইকাৰণে অকমান বেছি জায়গা নাই আমার ইয়াতে, বাট যিমানখিনি জায়গা আছে সিমানখিনিতে আমি অকমান কিবা কিবি লাও চাও রুব ট্রাই করছো আর খাইছো। একচুয়ালি লোকেল বস্তু জেনারেলি পোৱা না যায়, সো এনেকে চাং, আগতে চাং বান্ধিছিলে, সো এনেকে চাং বান্ধা বুলি কয়, এনেকে চাং বান্ধিছিলে লৰাজন কাজিনটো বান্ধিছিলে। অমিতাৰ গছ, বাট এতিয়ালৈকে অমিতা খাব পৰা নাই, এতিয়া জাষ্ট হৈ আছে। এইবোৰ সৰু সৰুকৈ উঠিছে, ফুলবোৰ হৈছে, জাষ্ট ৱেইটিং কেতিয়া খাব পাওঁ লোকেল অমিতা। আৰু এইটো হ'ল তুলসীৰ পাত। তুলসীৰ পাত ঘৰত থকাটো খুব দৰকাৰ একচুৱেলি, হার্বাল টি সি খাবর কারণে বড়িয়া হয় তুলসীর পাত। তারপর এইবর বা কাটা হয়েছে চাং বান্ধিবর কারণে। এইটা হল ক্যাকটাসের গছ, ক্যাকটাস। আর এইটা হল লাউর গছ। সো এনেকে লাউর গছ হয়ে মেইনলি চাং বান্ধিব লাগে সেইটোৰ কাৰণে। সো সেইকাৰণে পুৰা এৰিয়াটো চাং বান্ধা হৈছে। আৰু এইটো যে দেখা পাই আছে, এইটো হ'ল কচুৰ গছ, কচুর গছ। এইটো সেম আপনার দেখাইছিল যে লাউর গছ, তো এইটো লাউর গছ। সো এনেকে আজি চাং বান্ধা হয়েছে বেক সাইডত, সো মোর কাজিনটোয়ে বান্ধি আছে। পাতবোৰ কিছুমান পোকে খাই দিছে, সো সেইটোৰ কাৰণে আমি মেডিচিন দিব লাগিব।
এনেকে বান্ধি আছে চাং, আর এইটু হল শাকর, এইটু হল শাক লোকেল। ঠিক আছে, সব কাম করব লাগে, কাম করাটো ভাল, এনেকুৱা নহয় যে এইবোৰ কাম বেলেগে করব আমি করব নোৱাৰো, সব কাম করার দরকার, তেতিয়া এক্সপিৰিয়েন্স বাড়িব, খেতিও করব লাগে, সব করব লাগে। এন্ড একচুয়ালি আই লাভ প্লান্টেশন, ইউ নো, গার্ডেনিং সার্ডেনিং করে মই খুবই ভাল পাওঁ, যিহেতু আগতে কেতিয়াও করা নাছিলোঁ, আস্তে ধীরে মোৰ কাজিন আমাৰ পৰা শিকি আছোঁ, কাজিনৰ পৰা শিকি আছোঁ, আমাৰ পৰা শিকি আছোঁ কেনেকৈ কি গছ ৰুব লাগে, কোনটো গছ কি হয়, কোনটো গছ হেল্থৰ কাৰণে বেনিফিট হয়, চ' সেইবোৰ মই এতিয়া গম পাই আছোঁ, সেইকাৰণে ঘৰত নৰসিংহৰ গছ লগাইছোঁ। আৰু এইটো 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 কি হ'ল গছ, এইটো কিহৰ আছিলে, তুলসীৰ, আৰু সেইটো হ'ল তুলসীৰ গছ, এইটো হ'ল তুলসীৰ গছ, এইটো অকণমান স্মেশ কৰি আমি যদি চাহৰ লগত খাওঁ এইটো খুবেই ভাল, হেল্থ বেনিফিট বহুত আছে ইয়াৰে। তো এতিয়া এই বাঁহডাল লৈ গৈ আছে, আৰু এই বাঁহডাল কাটি চাং বান্ধিব মোৰ কাজিনটোৱে, এণ্ড অভিয়াছলি ময়ো হেল্প কৰিম, নহয় যে খালি ইয়ে অকলে কৰি থাকিব, অভিয়াছলি বেয়া লাগে ন, অকল অকলে বেচাৰত বেয়া কৰি থাকিব, তো অভিয়াছলি ময়ো অকণমান হেল্প কৰিম তাক। চ' এতিয়া চাং চাংখন কেনেকৈ বান্ধিবি কৈ দেচোন, কিন্তু বনালোৱে, এইটো চাইডতটো বনোৱা হ'ল, বেছি টাইম নালাগিব ন চাংখন বান্ধিবলৈ, আধা ঘণ্টা এক ঘণ্টা চব ৰেডি আছে। তাৰপিছত চাং বান্ধাৰ পিছত আমি যিকোনো বস্তু ৰুব পাৰোঁ, নাই নাই খালি লাউৰ গছে লোৱা ৰুব পাৰিম, বেলেগো কিবা পাৰিম নে, লাউ, তাৰপিছত ৰঙালাউ, আৰু ফুল, ফুল চব চব। চ' কামখিনি কমপ্লিট হৈ যোৱাৰ পিছত চাং এনে এনেকুৱাকৈ দেখা যাব। চ' আপোনালোকৰো যদি গুৱাহাটীত নিজৰ ঘৰ আছে, নিজৰ মাটি আছে, চ' এনেকুৱাকৈ বনাব পাৰে। এনিৱে চাচিৰ কাৰণে এইখিনিতে মই সমাপ্ত কৰিলোঁ ভিডিঅ'টো, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি চাই ভাল পাইছে চ' ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। টিল দেন মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত লগ পাম, জয়া এখন, ষ্টে ছেফ, ষ্টে হেল্ডি।